হেল্ল' ভিউৱাৰ্ছ, ফুডৰ এটা সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ মই মৃদুলাই আপোনালোকক সকলোকে ফুড এণ্ড লাইফ এক চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি এই ভিডিঅ'ত মই আপোনালোকৰ লগত এটা সুন্দৰ পনীৰৰ ৰেচিপি শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এতিয়া যিহেতু মটৰ সকলোতে এভেইলেবল নহয় জানো, সেয়ে ভাবিলোঁ এই মটৰ আৰু পনীৰেৰে এটা খুব সুন্দৰ আৰু খুব সহজভাৱে বনাব পৰা পনীৰৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু লগতে এই ভিডিঅ'টোৰ মাজত কিছুমান মই সৰু সৰু কিচেন টিপছ বা কিচেন হেক্স আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে সকলোৱে ভাল পাব। আৰু শেষত যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পলম নকৰি ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মই গ্ৰেভিটোত দিবলৈ এনেকৈ বিলাহী লৈ লৈছোঁ। আৰু এতিয়া এই বিলাহীটো মই আপোনালোকক এটা এতিয়া ট্ৰিক্স এটা দেখুৱাম বা এটা হেক্স এটা দেখুৱাম যে আমাৰ কি হয়, বিলাহীটো বহুত মানুহৰে খালে গেছ বা এচিডিটিৰ প্ৰব্লেম কৰে নহয় জানো। সেইকাৰণে এই বিলাহী আচলতে বিলাহীটো বেয়া নহয়, কিন্তু ইয়াৰ যি ওপৰৰ বাকলিটো থাকে সেই বাকলিটো কিছুমানৰ কাৰণে অকণমান প্ৰব্লেম দিয়ে খালে। সেয়েহে এই বাকলিটো গুচাব কেনেকৈ পাৰিম, এই বাকলিটো আঁতৰাই মই কেনেকৈ এই বিলাহীটো মই গ্ৰেভিটোত এড কৰিম সেইটো আপোনালোকক দেখাম। একেবাৰে এটা ইজি ট্ৰিক্স হয়, আপোনালোকে নিশ্চয় এই ট্ৰিক্সটো চাই ভাল পাব। তেন্তে ব'লক মই এই বাকলিটো বিলাহীৰ কেনেকৈ আঁতৰাওঁ সেইটোৱে দেখুৱাওঁ। এতিয়া এই বিলাহীটোত মই অকণমান এনেকৈ হাততে অকণমান তেল লৈছোঁ আৰু বিলাহীটোৰ ওপৰত এনেকৈ লগাই ল'ম। দেখা পাইছে, বিলাহীটো ঘঁহি ল'লোঁ। আৰু এতিয়া এনেকুৱা মই শলা এডাল লৈছোঁ। আপোনালোকে যিকোনো ধৰণৰ জোঙা বস্তু কটাৰীও ল'ব পাৰে, কটাৰী আগটোও ল'ব পাৰে। আৰু এই ওপৰত মূৰটোতে এতিয়া মই এনেকৈ খুচি ল'ম, দেখাই দিছোঁ আপোনালোকক। এইটো দেখা পাইছে, মই এনেকৈ খুচি ল'লোঁ বিলাহীটো। আৰু এতিয়া নেক্সট মই কি কৰোঁ আপোনালোকক দেখাই আছোঁ। গেছৰ ফ্লেমটো বঢ়াই লৈছোঁ আৰু বিলাহীটো এনেকৈ ইয়াত দি দিছোঁ। আৰু লাহে লাহে চাব বিলাহীটো কেনেকৈ পুৰি আহিব আৰু যি ওপৰৰ বাকলিটো আছে সেই বাকলিটো এৰি আহিব। খুব কেইছেকেণ্ডমানৰ ভিতৰতে বিলাহী যি ওপৰৰ বাকলিটো আছে সেই বাকলিটো এৰাই আহিব। এবাৰ উল্টাই দিওঁ, এয়া দেখা পাইছে লাহে লাহে বাকলিটো কেনেকৈ পুৰি আহিছে আৰু লাহে লাহে ওপৰত ফাটিও আহিছে বাকলিটো। আৰু ঠাণ্ডা হোৱাৰ পিছত এই বাকলিটো এৰুৱাই দিব পাৰিম। খুব কম সময়ৰ ভিতৰতে এনেকৈ বিলাহীৰ ওপৰৰ যি বাকলি আছে বাকলিটো এৰুৱাই পিনে আমি ব্যৱহাৰ কৰিব পাৰোঁ। তেতিয়া এই বিলাহী খালেও যিসকলৰ অকণমান অসুবিধা হয় বা দিগদাৰ দিয়ে, সেই দিগদাৰ দিয়াটো বা অসুবিধা নহ'ব। এইটো হৈ গ'ল, এতিয়া মই নমাই লওঁ আৰু বাকীকেইটাও মই তেনেকৈ পুৰি লওঁ। এয়া বিলাহীকেইটা মই পুৰি ল'লোঁ। এতিয়া মই এই বাকলিটো পটাপট গুচাই ল'ম, কোনো দিগদাৰ নহয় আৰু বেছি সময় নালাগে। লগতে লৈছোঁ এয়া পিঁয়াজ, আৰু এয়া হৈছে আদা, আৰু এয়া হৈছে নহৰু। আৰু লগত লৈছোঁ যিহেতু পনীৰ বনাম, এইখিনি মই পনীৰ কিউবছত কাটি ল'লোঁ। ইয়াত মই 250 গ্ৰাম পনীৰ আছে। আপোনালোকে নিজৰ চাইজটো বা যেনেকুৱা ধৰণে বিচাৰে আপুনি সেই হিচাপে কাটি ল'ব পাৰিব। আৰু লগতে এয়া লৈছোঁ মই আলুটো অপশ্যনেল হয়, আপোনালোকে বিচাৰিলে দিবও পাৰে, নহ'লে ষ্টেপটো স্কিপো কৰিব পাৰে। আৰু লগতে লৈছোঁ যিহেতু মই মটৰ পনীৰ বনাম, এইখিনি হৈছে মটৰ। মই এইখিনি আপোনালোকক দেখাই দিছোঁ। মই মটৰখিনি এনেকৈ থৈ দিওঁ, যেতিয়া বজাৰৰ পৰা অনা হয় তেতিয়া এটা সময় উলিয়াই গোটেই মটৰ বাকলিখিনি গুচাই লওঁ আৰু ভালদৰে ধুই পানীটো টুকি এনেকৈ এটা কেৰি বেগত মই ভৰাই থৈ দিওঁ। আৰু যেতিয়াই মোৰ প্ৰয়োজন হয় পটাপট উলিয়াই, সময় একেবাৰে নালাগে, উলিয়াই মই ব্যৱহাৰ কৰিব পাৰোঁ। আপোনালোকেও যদি এনেকৈ নাই কৰা তেতিয়াহ'লে এই প্ৰচেছটো বা এই যিটো ট্ৰিক্স সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মটৰখিনি অনাৰ পিছতে বজাৰৰ পৰা এটা সময় উলিয়াই গোটেই মটৰখিনি বাকলি গুচাই এনেকৈ এটা কেৰি বেগত ফ্ৰিজত যদি থৈ দিয়ে বহু দিনলৈকে ভালে হৈ থাকে মটৰখিনি। আৰু যেতিয়াই প্ৰয়োজন হয় সেই অনুপাতে ব্যৱহাৰো কৰিব পাৰে। আৰু যিহেতু মটৰখিনি অনাৰ পিছত বেছি দিন থ'লে ইয়াৰ ওপৰৰ বাকলিটো গেলি যায় বা অকণমান লেতেৰা নিচিনা হৈ যায়, তেতিয়া আমাৰ গুচাবলৈও অসুবিধা হয় নহয় জানো। কিন্তু এনেদৰে যদি থৈ দিয়ে তেতিয়াহ'লে বহুত দিনলৈকে ভালেও থাকে আৰু
অতি কম সময়ৰ ভিতৰতে আমাৰ কিবা চব্জি বা গ্ৰেভি বনাওঁতে যদি মটৰৰ প্ৰয়োজন হয় দিওঁ বুলি ভাবিলে এনেকৈ গুচাই থ'লে আপুনি সহজতে ব্যৱহাৰ কৰিব পাৰিব। নহয় জানো এটা ভাল টিপছ। আপোনালোকে নিশ্চয় এই টিপছটো ভাল পাইছে আৰু যদিহে আজিলৈকে এই টিপছটো ব্যৱহাৰ কৰা নাই তেন্তে নিজেও টিপছটো ব্যৱহাৰ কৰি চাব পাৰে। আৰু এতিয়া ব'লক আমাৰ যি বাকী প্ৰচেছ আছে ৰেচিপিটো বনোৱাৰ সেইখিনি আগবঢ়াওঁ। আৰু এয়া মোৰ বিলাহীখিনি একদম ঠাণ্ডা হৈ গ'ল আৰু এতিয়া এইটো কিমান সহজতে এয়া চাওক মই বিলাহীৰ যি ওপৰৰ বাকলিটো আছে বাকলিটো ধুনীয়াকৈ গুচাই ল'ব পাৰিম। এইটো চাওক বাকলিটো খুব সহজতে এনেকৈ এৰাই গৈছে। যিসকলে এই ট্ৰিক্সটো বা এই প্ৰচেছটো জানে তেওঁলোকৰতো জানেই বাৰু, কিন্তু যিসকলে এই টিপছটো নাজানে বা আজিলৈকে ব্যৱহাৰ কৰা নাই আপোনালোকে এই টিপছটো ব্যৱহাৰ কৰি চাব পাৰে আৰু খুব সহজতে বাকলিখিনি গুচাই আহিছে। দেখা পাইছে মই তেনেকৈ গোটেইকেইটা বিলাহীৰ বাকলি গুচাই লওঁ আৰু তাৰপিছত কি কৰি আছোঁ আপোনালোকক দেখাই আছোঁ। এইখিনি মই কাটি ল'লোঁ বিলাহী, পিঁয়াজ, আদা, নহৰু। এতিয়া এটা কুকাৰ লৈছোঁ আৰু তাত এই গোটেইখিনি প্ৰথমতে দি ল'ম। এইখিনিত আদা, নহৰু, পিঁয়াজ আৰু বিলাহী দি ল'লোঁ আৰু এতিয়া ইয়াতে দিছোঁ এয়া হৈছে ডালচিনি, লং দুটা আৰু ইলাচি দুটা দি দিছোঁ আৰু লগত দিছোঁ তেজপাত দুখিলা আৰু এয়া হৈছে জিৰা, হাফ টিস্পুনৰ সমান মই ইয়াত জিৰা দি দিছোঁ, গোটা জিৰা। এতিয়া ইয়াত এয়া হৈছে নিমখ মোৰ প্ৰয়োজন অনুপাতে দিছোঁ আৰু লগতে ইয়াত এড কৰিম এই আলুখিনি যিখিনি মই কাটি থৈছিলোঁ সেই আলুখিনি দি দিছোঁ। এইখিনি দেখা পাইছে মই ইয়াত আলু আৰু আদা, নহৰু, পিঁয়াজ, বিলাহী যিখিনি আছে সেইখিনি দি পিনে অকণমান পানী দিলোঁ আৰু অকণমান নিমখো দি দিলোঁ। এতিয়া এইখিনি দুটা হুইছেল দিম আৰু তাৰপিছতে ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত কি কৰোঁ আপোনালোকক নেক্সট ষ্টেপ দেখাই আছোঁ। পনীৰখিনি দিবলৈ মই অলপ মটৰ এনেকৈ বইল কৰি লৈছোঁ, প্ৰায় 80% মান হোৱাকৈ বইল কৰিম। আনফালে কুকাৰটো মোৰ ঠাণ্ডা হৈ গ'ল আৰু এইখিনি দেখা পাইছে সকলোখিনি ধুনীয়াকৈ সিজি গ'ল। এতিয়া ইয়াৰ পৰা মই প্ৰথমতে মছলাখিনি ছেপাৰেট কৰি ল'ম আৰু এয়া মছলাখিনি ছেপাৰেট কৰি ল'লোঁ আৰু এই পানীখিনি মই থৈ দিম, মই পিছত গ্ৰেভিত লাগিব। আৰু এইখিনি হৈছে মছলাখিনি আদা, নহৰু, পিঁয়াজ, বিলাহী সকলোখিনি উলিয়াই ল'লোঁ আৰু আনফালে আলুখিনিও মছলাখিনিৰ পৰা ছেপাৰেট কৰি এনেকৈ থৈ লৈছোঁ। এতিয়া এখন কেৰাহীত তেল গৰম কৰি ল'লোঁ আৰু মই যি মছলাখিনি লৈছিলোঁ সেইখিনি পেষ্ট কৰি ল'লোঁ আৰু ইয়াতে এতিয়া কিছু সময় ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো এতিয়া মই হাই কৰি ৰাখিছোঁ আৰু এইখিনি এতিয়া কিছু সময় মই ফ্ৰাই কৰিম। খুব বেছি সময় নালাগে আমাৰ ফ্ৰাই কৰিবলৈ, যিহেতু মছলাখিনি আমাৰ বইলে আছে সেইকাৰণে ইয়াত কোনো ধৰণৰ স্মেল নাহে। এনেকৈ মই কিছু সময় ফ্ৰাই কৰি ল'ম আৰু একেবাৰে মছলাখিনিৰ পৰা যেতিয়া তেলটো ছেপাৰেট হ'ব সিমানখিনিলৈকে মই এইখিনি ফ্ৰাই কৰিম। মই লাহে লাহে ফ্ৰাই কৰি গৈ আছোঁ আৰু দেখা পাইছে আগতকৈ গ্ৰেভিটো অকণমান ডাঠ হৈ আহিছে। কিছু সময় আৰু মই ইয়াত ফ্ৰাই কৰিব লাগিব। তাৰ আগত ইয়াত মই কিছুমান মছলা দিম, যেনেকৈ অলপ হালধি পাউডাৰ দিছোঁ, প্ৰায় হাফ টিস্পুন হ'ব, হাফ টিস্পুন বা তাতকৈ অকণমান কমেই হ'ব। নেক্সট ইয়াত মই এড কৰিম ধনিয়া পাউডাৰ। ইয়াত মই 2 টিস্পুন এড কৰিছোঁ। এতিয়া এইখিনি মই প্ৰথমতে গ্ৰেভিটোৰ লগত ভালদৰে মিক্স কৰি ল'ম আৰু কিছু সময় ফ্ৰাই কৰি ল'ম। আৰু গেছৰ ফ্লেমটো এতিয়া মই ল' কৰি ৰাখিছোঁ, যিহেতু গ্ৰেভিখিনি আগতকৈ শুকাই আহিছে সেইকাৰণে এতিয়া যদি মই হাই ফ্লেম কৰি ৰাখোঁ তেতিয়াহ'লে মছলাখিনি জ্বলি যোৱাৰ চান্স থাকিব। আৰু এয়া মই মছলাখিনি ভাজি ভাজি দেখা পাইছে তেলটো কেনেকৈ ছেপাৰেট হৈ গ'ল মছলাখিনিৰ পৰা, মানে আমাৰ মছলাখিনি ফ্ৰাই কৰা হৈ গ'ল। ইয়াতে এতিয়া যিখিনি মই বইল কৰি ৰাখিছিলোঁ সেই মটৰখিনি প্ৰথমতে দি দিছোঁ। এইখিনি মই কেঁচা মটৰ ইউজ কৰিছোঁ, আপোনালোকে
সেম প্ৰচেছতে যিটো ফ্ৰজেন মটৰ বা বজাৰত যি কিনিব পায় সেই মটৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কিছু সময় ফ্ৰাই কৰা হৈ গ'ল। এতিয়া ইয়াতে মই যি বইল কৰি ৰাখিছিলোঁ সেই আলুখিনি দি দিছোঁ আৰু এইখিনিও ভালদৰে মছলাখিনিৰ লগত ফ্ৰাই কৰি ল'ম প্ৰথমতে। আৰু আগতেও মই কৈছোঁ যে আলুটো অপশ্যনেল হয়, আপোনালোকে যদি বিচাৰে তেতিয়া এড কৰিব পাৰে, নহ'লে ষ্টেপটো স্কিপো কৰিব পাৰে। এতিয়া ইয়াতে মই এই যি পানীখিনি আছিলে সেই পানীখিনি দি দিছোঁ। এইখিনি পানী হৈছে যে মই মছলাখিনি বইল কৰিছিলোঁ, সেই মছলাখিনি বইল কৰোঁতে যি পানী মই ছেপাৰেট কৰি ৰাখি থৈছিলোঁ সেই পানীখিনিয়ে ইয়াত মই এড কৰিছোঁ। আৰু সেই পানীখিনি ইয়াত এড কৰিলে এই যি মই কাৰীখন বা গ্ৰেভিখন বনাইছোঁ সেইখিনিৰ টেষ্টটো খুব ধুনীয়া উঠে, কাৰণ সেই মছলাৰ যি পানীখিনি সেই পানীখিনিতে গোটেই মছলাখিনিৰ টেষ্টটো থাকে। সেইকাৰণে আমি মছলাৰ পানীখিনি পেলাই নিদি এই গ্ৰেভিটো বনাওঁতেই ব্যৱহাৰ কৰিম। আৰু এইখিনিতে এটা কথা কৈ দিওঁ যে মই যেতিয়া মছলাখিনি বইল কৰিছিলোঁ তেতিয়া মই জোখমতে নিমখ দিছিলোঁ, সেইকাৰণে আৰু গ্ৰেভিটোত নিমখ দিয়া নাই। আপোনালোকে যদি প্ৰয়োজন হয় তেতিয়াহ'লে নিমখ এড কৰিবও পাৰে। এতিয়া এইখিনি ঢাকি দিম কিছু সময় আৰু তাৰপিছত ইয়াত পনীৰখিনি এড কৰিম। কিছু সময় বইল হৈ গ'ল আৰু ইয়াত এতিয়া মই কাটি ৰাখিছিলোঁ পনীৰখিনি দি দিছোঁ। আৰু পনীৰখিনি দিয়াৰ পিছত মই বাকী যি পানীখিনি আছিলে সেই পানীখিনিও ইয়াতে দি দিছোঁ। আৰু দেখা পালে মই যিমানখিনি পানী বইল কৰাৰ সময়ত লৈছিলোঁ সেই গোটেইখিনি পানীয়ে ইয়াত মই ইউজ কৰিলোঁ। আপোনালোকেও সেই অনুপাতেই মছলাখিনি বইল কৰোঁতে পানীৰ পৰিমাণটো দিব। ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া ঢাকি দিম আৰু কিছু সময় উতল আহিবলৈ দিম। ধুনীয়াকৈ কিছু সময় উতল আহিবলৈ দিলোঁ আৰু দেখা পাইছে পনীৰ, আলু, মটৰ এই সকলোখিনি গ্ৰেভিটোৰ লগত খুব ধুনীয়াকৈ মিক্স হৈ গৈছে। এইখিনি সময়তে মই হাফ টি স্পুন গৰম মছলা পাউডাৰ এড কৰিলোঁ আৰু লগতে এইখিনি হৈছে কচুৰি মেথি। কচুৰি মেথিখিনি মই ড্ৰাই ৰোষ্ট কৰি ল'লোঁ আৰু এনেকৈ হাতেৰে মোহাৰি গ্ৰেভিখিনিত দি দিছোঁ আৰু ভালদৰে মিক্স কৰি দিছোঁ। মই ইয়াত যি গৰম মছলা ব্যৱহাৰ কৰিছোঁ সেয়া মই হোমমেড গৰম মছলা হয়। মই এইখিনি কেনেকৈনো সেই মছলাটো বনাইছোঁ মই মোৰ আগৰ ভিডিঅ' দিয়া আছে, মই ডেছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি দিম। আৰু আমাৰ এই গ্ৰেভিখিনি হৈ গ'ল আৰু এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিম। আৰু চাওকচোন কিমান দেখিবলৈ সোৱাদ লগা আৰু একদম গৰমে গৰমে ৰুটিৰ লগত ভাতৰ লগত খাবলৈ খুব সোৱাদ লগা এটা আলু পনীৰৰ ৰেচিপি ৰেডি হৈ গ'ল। মই এটা এনেকৈ বাউলত উলিয়াই লৈছোঁ আৰু গৰমে গৰমে খাবলৈ খুব সোৱাদ লগা হয়। আৰু এয়া আজিৰ আলু, মটৰ আৰু পনীৰৰ ৰেচিপি একেবাৰে ৰেডি হৈ গ'ল। গৰমে গৰমে ভাত, ৰুটি, নান, পৰঠা এই সকলোৰ লগতে এই ৰেচিপিটো খাবলৈ খুব সোৱাদ লগা হয়। আৰু আপোনালোকে যদি এই ৰেচিপিটো এতিয়ালৈকে ট্ৰাই কৰা নাই তেন্তে এবাৰ নিশ্চয় ঘৰত এনেকৈ বনাই ট্ৰাই কৰি চাওক। আৰু মই ডেফিনেটলি ক'ব পাৰিম যে আপোনালোকে এই ৰেচিপিটো খাই খুবেই ভাল পাব। আৰু আজি এই ৰেচিপিটো যদি চাই ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।